নমস্কাৰ, মই দীক্ষিত শৰ্মা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। অহা 6 জুনত মেট্ৰিকৰ ফলাফল ঘোষণা কৰা হ'ব। ইতিমধ্যে আপোনালোক সকলোৱে গম পাইছে কোভিড-19ৰ বাবে এইবাৰ প্ৰক্ৰিয়াও কিছু বেলেগ হ'ব, সেইটো আপোনালোকে গম পাইছে। কিন্তু যিসকল মেট্ৰিক পৰীক্ষাৰ্থী আছে, হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ যিসকল পৰীক্ষাৰ্থী আছে আৰু অভিভাৱক আছে, যে তেওঁলোকৰ মাজত এটা প্ৰশ্ন এটা উত্থাপন হৈ আছিল যে কেনেকৈ তেওঁলোকে ৰিজাল্ট অনলাইনত পাব। তাৰ বাবে ইতিমধ্যে ছেবাৰ ফালৰ পৰা মুকলি কৰা হৈছে 14টাকৈ ৱেবছাইট। হয়, আপুনি আপোনাৰ ঘৰত বহি আপোনাৰ ডেস্কটপ বা আপোনাৰ মোবাইলত সেই 14টা ৱেবছাইটৰ ভিতৰত যিকোনো এটা ৱেবছাইটত আপুনি ক্লিক কৰি ঘৰতে ৰিজাল্ট পাব পাৰিব। আৰু সেই ৱেবছাইটখিনি আমি আপোনালোকক এটা এটাকৈ কৈ যাম। আৰু এই মুহূৰ্তৰ সেই গুৰুত্বপূৰ্ণ বাতৰিটো আমি টাইম এইটৰ দৰ্শকসকলক দিব বিচাৰিছোঁ যে 6 জুনত ইতিমধ্যে আপোনালোক সকলোৱে গম পাইছে যে মেট্ৰিকৰ ফলাফল ঘোষণা কৰা হ'ব। আৰু তাৰ ফলাফল ঘোষণাৰ প্ৰক্ৰিয়া সম্পূৰ্ণ বেলেগ হ'ব। অনলাইন যোগে এবাৰ ফলাফল লাভ কৰিব বুলি ইতিমধ্যে সকলোৱে গম পাইছে। 14টা ৱেবছাইট ছেবাৰ ফালৰ পৰা জাৰি কৰা হৈছে, যাৰ মাধ্যমেৰে মাধ্যমিক শিক্ষা পৰিষদৰ ফালৰ পৰা জাৰি কৰা হৈছে। আৰু আপোনালোকে এই ৱেবছাইটত 14টা ৱেবছাইটৰ ভিতৰত যিকোনো এটাত ক্লিক কৰি সেই ৰিজাল্ট পাব পাৰিব। প্ৰথমটো হৈছে sebaonline.org। এই ৱেবছাইটত আপোনালোকে লগ ইন কৰিব পাৰে। আমি ৱেবছাইটকেইটা আপোনালোকক কৈ আছোঁ, resultassam.nic.in, এইটো এটা ৱেবছাইট জাৰি কৰা হৈছে, তাতো আপোনালোকে ৰিজাল্ট লাভ কৰিব পাৰিব। তাৰ লগতে www.examresult.net NET এই যি ৱেবছাইট আছে এইটো মুকলি কৰা হৈছে, ইয়াতো ৰিজাল্ট পাব। www.indiaresult.com এইটো এটা ৱেবছাইট দিয়া হৈছে, এইটোতো আপোনালোকে ৰিজাল্ট লাভ কৰিব পাৰিব। তাৰ লগতে exam.etc.com এইটো এটা ৱেবছাইট দিয়া হৈছে, য'ত আপোনালোকে মেট্ৰিক পৰীক্ষাৰ্থীসকলে নিজৰ নিজৰ ফলাফল লাভ কৰিব পাৰিব। www.newsnation.net/assam/ এই যিটো ৱেবছাইট আছে সেইটোতো গৈ আপোনালোকে নিজৰ ৰিজাল্ট চাব পাৰিব। www.newsstate.com এইটো এটা ৱেবছাইট জাৰি কৰা হৈছে। তাৰ লগতে iresult.net এই যিটো এটা ৱেবছাইট আছে তাতো আপোনালোকে ক্লিক কৰি পৰীক্ষাৰ্থীসকলে নিজৰ ফলাফল লাভ কৰিব পাৰিব। assamjobalert.com এইটো এটা ৱেবছাইট দিয়া হৈছে, য'ত আপোনালোকে পৰীক্ষাৰ ফলাফল পৰীক্ষাৰ্থীসকলে লাভ কৰিব। assamresult.com এইটো এটা ৱেবছাইট দিয়া হৈছে, ইয়াতো মেট্ৰিকৰ পৰীক্ষাৰ্থীসকলে ফলাফল লাভ কৰিব পাৰিব। তাৰ লগতে assamresult.in এইটো এটা ৱেবছাইট ছেবাৰ ফালৰ পৰা দিয়া হৈছে, ইয়াতো আপোনালোকে ৰিজাল্ট লাভ কৰিব পাৰিব। www.result.shiksha এই যিটো এটা ৱেবছাইট আছে এইটো শিক্ষা ছেবাৰ ফালৰ পৰা জাৰি কৰা হৈছে। assam.shiksha www.assam.shiksha ইয়াতো ৰিজাল্ট লাভ কৰিব পাৰিব। তাৰ লগতে www.jagranjosh.com এই ৱেবছাইটটোৰ মাধ্যমেৰেও আপোনালোকে ৰিজাল্ট লাভ কৰিব পাৰিব। তাৰ লগতে ছেবাৰ ফালৰ পৰা এটা বিশেষ এপৰ মাধ্যমেৰেও ৰিজাল্ট লাভ কৰিব পাৰিব। আৰু সেই এপটো হৈছে, আমি দৰ্শকসকলক জনাই আছোঁ, ছেবা ৰিজাল্ট 2020। এই এপ প্লে' ষ্ট'ৰৰ পৰা ডাউনলোড কৰি লৈও আপোনালোকে ৰিজাল্ট লাভ কৰিব পাৰিব। ইতিমধ্যে মাৰ্কশ্বীট বা গোটেই প্ৰক্ৰিয়াটো কি আছে আমি আপোনালোকক এই 14টা ৱেবছাইটৰ কথা ক'লোঁ, তাৰ লগতে এটা এপৰ কথা ক'লোঁ। সেই এপৰ মাধ্যমেৰে অহা 6 তাৰিখে ৰিজাল্ট আপোনালোকে লাভ কৰিব পাৰিব। কিন্তু তাৰ মাজত আপোনালোকৰ বহু প্ৰশ্ন আছে যে এই ৰিজাল্ট লাভ কৰাৰ পিছত মাৰ্কশ্বীট কেনেকৈ সংগ্ৰহ কৰিব, মাৰ্কশ্বীট হাৰ্ড কপি দিয়া হ'ব নে আপোনালোকে কেনেকৈ কি প্ৰক্ৰিয়াৰে এই গোটেই মাৰ্কশ্বীটৰ পৰা আৰম্ভ কৰি তাৰ পাছৰ প্ৰক্ৰিয়াখিনি, য'ত তাৰপিছত এডমিশ্যনৰ প্ৰক্ৰিয়া আছে, সেই গোটেইখিনি কেনেকৈ সম্পন্ন কৰিব তাৰ সবিশেষ তথ্য লৈ নিউজ ৰুমৰ পৰা মই সংযুক্ত হৈছোঁ মোৰ সহযোগী স্মৃতা ৰাণী ডেকাৰ ওচৰত। স্মৃতা, ইতিমধ্যে আমি দৰ্শকসকলক জনাইছোঁ যে 14টা ৱেবছাইটত আৰু এটা এপৰ মাধ্যমেৰে ৰিজাল্ট পাব, ৰিজাল্টো পাই গ'ল, তাৰ পাছত কি কি ব্যৱস্থা হ'ব, এই গোটেই যিখিনি যিমানবোৰ প্ৰশ্ন এজন শিক্ষাৰ্থীৰ মনত বা এজন অভিভাৱকৰ মনত আছে, সেই প্ৰশ্নখিনি সকলো তাত আছে, যে মাৰ্কশ্বীট কেনেকৈ পাব বা কি প্ৰক্ৰিয়াৰে মাৰ্কশ্বীট গ্ৰহণ কৰিব লাগিব, এই গোটেই প্ৰক্ৰিয়াৰ সন্দৰ্ভত আজি ছেবাৰ ফালৰ পৰা কি কি কোৱা হ'ল স্মৃতা?
হয় দীক্ষিত শর্মা, ইতিমধ্যে যেহেতু আমি জানাইছোঁয়ে যে 6 জুনত রিজাল্ট দিয়া হব, আর যেহেতু মেট্রিক পরীক্ষা এক গুরুত্বপূর্ণ পরীক্ষা, আমি পূর্বেও কৈছো শিক্ষা জীবনের বাবে এক গুরুত্বপূর্ণ পরীক্ষা, আর ইয়ারে ফলাফল দিয়া হব 6 জুনত। গতি আজি সেবার তরফের এখন যে গুরুত্বপূর্ণ বৈঠক হয়েছিল, আর এই বৈঠকত সংবাদ মাধ্যমক বহুকেটা গুরুত্বপূর্ণ কথা কৈছে। প্রথমটো হল যে পূর্বর দরে এইবার আপনাদের রিজাল্ট নাপায়, কারণ পূর্বতে আমি স্কুললে গৈ রিজাল্ট চাওয়া আছিল, অথবা অনলাইনও যুক্ত ওয়েবসাইট দিয়া থাকে তাত আমি চাব পারিছিল, অথবা বুকলেট দিয়া হয়েছিল, সেই বুকলেটত নিজের রোল নম্বরটো বিচারি আর সেন্টার নম্বর বিচারি আমি তেনে ধরনের নিজের যে রিজাল্ট আমি চাইছিল। কিন্তু এইবার এক বেলেগ ধরনের রিজাল্ট চাওয়া হব, এইবার অনলাইন, কেবল তেওঁলোকে নিজের রিজাল্ট সমূহ অনলাইনহে পাব ছাত্রছাত্রী সকলে। আর তার লগতে এটা সেবার তরফের নতুন অ্যাপ দিয়া হয়েছে, সেবা রিজাল্ট 2020। এই অ্যাপটোত নিজের নম্বর, রোল নম্বর, সেন্টার নম্বর আর নিজের ডেট অফ বার্থ, সেই তিনিওটা মারিব লাগিব, আর তারপিছত রিজাল্ট ওলাব। যেহেতু আমি কব লাগিব যে এতিয়া যেহেতু অনলাইন দিয়া হয়েছে, গতি ইজনের যদি আপনি রোল নম্বরটা জানে তেনহলে যিকোনো মানুষরে আপনি রিজাল্ট চাব পারিব, যিকোনো ছাত্রছাত্রীরে। তারবাবে এটা বিশেষ গুরুত্বপূর্ণ কথা উল্লেখ করেছে, যাতে নিজের রিজাল্ট সিক্রেট হয়ে থাকে, অথবা মার্কশিট সকলে যাতে চাব নয়, তারবাবে এই ব্যবস্থা করা হয়েছে, নিজের ডেট অফ বার্থ দিব লাগিব, কারণ নিজের যদি মার্কশিটত ডেট অফ বার্থ থাকে, সেই ডেট অফ বার্থ সকলে নাজানে, যদিও বা রোল নম্বরটা জানে, তারবাবে এই বিশেষ ব্যবস্থা করেছে, যেহেতু ছাত্রছাত্রী সকলে নিজের মার্কশিট যদি কাকু দেখাব নিবিচারে, সেই ব্যবস্থাও করা হয়েছে, কোনো লোকে মার্কশিট চাব নোৱাৰাকেও রাখিব পাৰিব, নিজের যিসম সার্টিফিকেটত ডেট অফ বার্থ যদি দিয়া আছে, জন্মর তারিখ, জন্মর সন আর জন্মর মা, এই তিনিওটা মারিব লাগিব রোল নম্বরটির সহ, তেতিয়াহে মার্কশিট ওলাব, আর মার্কশিট ডিজিটেল রূপত এতিয়া পাব, আর যেতিয়া বিদ্যালয় সমূহ খুলি দিয়া হয় লকডাউনের পিছত, বিদ্যালয় সমূহ খোলা হব, বিদ্যালয় খুলিলে মার্কশিট আর সার্টিফিকেট লব পাৰিব। গতি এই কথাটো আজি উল্লেখ করেছে সংবাদ মাধ্যমের আগত। লগতে এটা কথা কৈছে, যেহেতু করোনা ভাইরাসের বাবে যে ধরনের স্বাস্থ্য বিভাগে নির্দেশনা দিয়া হয়েছিল, সকলো লোককে যে সামাজিক দূরত্ব বজায় রাখবলে কোৱা হৈছে, মাস্ক পরিধান করবলে কোৱা হৈছে, এই যেটো সামাজিক দূরত্ব যে বর্তায় রাখিবৰ বাবে স্কুল সমূহত কোনো ছাত্র ছাত্রীক আহিবলে মানা করেছে, স্কুল কোনো রিজাল্ট দিয়ার ব্যবস্থা করা নাই, আর তার লগতে যিসকল ছাত্রছাত্রী ভাল ভাল ফলাফল লাভ করিব, যিসকলে স্ট্যান্ড করিব, তেনে ছাত্রছাত্রী সকলের ঘরতো যাতে বহু লোকে গৈ ভিড় নকরে, তারবাবেও সেবার তরফের বাবা বিশেষভাবে আহ্বান জানাইছে, কারণ দেখবলে পাওয়া যায় যেহেতু ভাল রিজাল্ট করব, ভাল ফলাফল লাভ করব, গতি সকলে যিগৰাকী ছাত্র বা ছাত্রী বা অভিভাবক সকলক অভিনন্দন জানাবর বাবে তেওঁলোকর আনন্দত আনন্দিত হব বিচাৰে। কিন্তু যেহেতু করোনা ভাইরাসের বাবে সামাজিক দূরত্ব বজায় রাখব দিছে, তারবাবে কোনো লোকর ঘরত যাতে যিসমূহ দল সংগঠন আছে অযথাকে ভিড় নকরে, তারবাবে সেবার তরফের বাবে এই বিশেষ আহ্বান জানা হয়েছে। গতি এইবারের এক সুকিয়া ধরনের যে রিজাল্ট পাব ছাত্রছাত্রী সকলে, গতি এইবার রিজাল্ট 9 বজার লগেলগে দিয়া হব ইতিমধ্যে কোৱা হয়েছে, আর যি বুকলেটর ব্যবস্থা আছিল পূর্বে, সেই বুকলেট সমূহ এইবার বিদ্যালয় না যায়, এইবার যে অনলাইনে চাব লাগবে, যেহেতু 14টা ওয়েবসাইট দিয়া হয়েছে, আর তার লগতে এটা অ্যাপ দিয়া হয়েছে সেবার রিজাল্ট 2020। গতি এই অ্যাপত নিজের যিসমূহ পরীক্ষার ফলাফল আর তার মার্কশিট সমূহ লব পারিব। হয় স্মিতা, আপনি এটা কেবাটাও গুরুত্বপূর্ণ কথা উল্লেখ করলে, মানে পুনের আবার আপনার সুদিব বিচারিম, কারণ চাওক মেট্রিকর যে ফলাফল আছে সকল উদ্বিগ্ন হয়ে থাকে, পরীক্ষার্থী বা পিতৃ মাতৃর সকলের মাজত মেট্রিকর রিজাল্ট লৈ পেলে একটা উৎকণ্ঠা থাকে যে কোনে কেনেকা ধরনের রিজাল্ট করলে, এবার যেহেতু সম্পূর্ণরূপে প্রক্রিয়া বেলেগ হব, আপনি প্রক্রিয়াকেটির উল্লেখ করলে, তার মাজতে মোট একটা প্রশ্নও আছে যে রিজাল্ট চাবর কারণে ডেট অফ বার্থ দিব লাগিব নে কেবল মার্কশিট উলিয়াবর কারণে ডেট অফ বার্থর প্রয়োজন হব, কি আছে মার্কশিট ওলার ক্ষেত্রে ডেট অফ বার্থ দিব লাগিব, আর রিজাল্ট চাওতেও হয়তো ডেট অফ বার্থ দিয়ার প্রয়োজনীয়তা আছে, আর যদি ডেট অফ বার্থ মার্কশিটত থাকিব, নিজের সার্টিফিকেটত থাকিব, সেইটোহে শিক্ষার্থী সকলে দিব লাগিব। হয় স্মিতা, ধন্যবাদ জানাইছো সবিশেষ তথ্য আপনি জানালে, এই মুহূর্তত সেই গুরুত্বপূর্ণ বাতরিটো টাইম এইটর দর্শক সকলক আমি জানাইছো যে অহা 6 তারিখে পুয়া 9 বজাত মেট্রিকর ফলাফল দিয়া হব, তার বাবে 14টা ওয়েবসাইট দিয়া হয়েছে প্রথমবারের বাবে। যদি চা যায় যেতিয়াপা মেট্রিক পরীক্ষা অসমত আরম্ভ হয়েছিল তারপরা এবারলেকে প্রথমবার এনে হব যে কোনো বিদ্যালয় বা শিক্ষা অনুষ্ঠানত রিজাল্ট দিয়া নহব, প্রথমবারের এই রিজাল্ট আপনি পাব
অনলাইন মাধ্যমেৰে নিজৰ ঘৰতে বহি ৰিজাল্ট লব পাৰিব আৰু এটো চাকে অসমৰ মেট্ৰিক পৰীক্ষাৰ ইতিহাসত প্ৰথমবাৰ বাবে এনেকুৱা ধৰণৰ এটা ৰিজাল্ট আমি সকলোৱে অহা 6 জুনত দেখা পাম তাৰ বাবে মার্কশ্বিট লওয়ার বাবে আপুনি আপোনাৰ যেটো রেজিস্ট আপুনি যেটো নম্বৰ আপোনাৰ ডেট অফ বার্থ আপুনি দিছে সেই ডেট অফ বার্থটো আপুনি দিব লাগিব আপোনাৰ জন্মৰ তাৰিখ দিয়াৰ লগে লগে অনলাইন মাধ্যমত আপুনি মার্কশ্বিটখন এই নম্বৰ তালিকা যিখন আছে সেই নম্বৰ তালিকাখন লাভ কৰিব পাৰিব আৰু 6 জুনত পুৱা 9 বজাত মেট্ৰিকৰ সেই ৰিজাল্ট এবাৰ দিয়া হ'ব আৰু তাৰ বাবে 14টাকৈ ৱেবছাইট আৰু এটা এপ যেটো আপুনি প্লে ষ্টোৰৰ পৰা প্লে ষ্টোৰৰ পৰা আপুনি ডাউনলোড কৰিব পাৰিব আৰু সেই এপৰ মাধ্যমেৰে 14টা ৱেবছাইটৰ মাধ্যমেৰে আপুনি ৰিজাল্ট চাব পাৰিব আৰু মাৰ্কশ্বিটৰ বাবে নম্বৰ তালিকাৰ বাবে আপুনি যিজন পৰীক্ষাৰ্থী আছে তেওঁ নিজৰ যি জন্মৰ তাৰিখ আছে সেই তাৰিখটো ব্যৱহাৰ কৰিব লাগিব আমাৰ হাতত মন্তব্য আছে সেৱা কৰ্তৃপক্ষৰ এই মুহূৰ্তত সেই মন্তব্য আপোনালোকলৈ আগবঢ়াইছোঁ আমাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু অসম হাই মাদ্ৰাছা পৰীক্ষা 2020ৰ ফলাফল ঘোষণাৰ কাৰণে আমি সম্পূৰ্ণৰূপে সাজু হৈছোঁ আৰু আপোনালোকে জানে যে ইতিমধ্যে ঘোষণা কৰা হৈছে যে অহা 6 তাৰিখে শনিবাৰে ৰাতিপুৱা 9 বজাত আমি এই ফলাফল ঘোষণা কৰিম এইবাৰৰ ফলাফল যোৱাবাৰৰ দৰে আমি ডিজিটেল মাধ্যমেৰে দিম কিন্তু যোৱাবাৰৰ যেনেকৈ আমি হাৰ্ড কপি লগত দিছিলোঁ এইবছৰ হাৰ্ড কপিবিলাক আমি স্কুলসমূহ নিয়াৰিকৈ খোলাৰ পিছতহে হাৰ্ড কপি অফ দি মাৰ্কশ্বিট আৰু চাৰ্টিফিকেটখিনি দিম বৰ্তমান তেওঁলোক সকলো শিক্ষাৰ্থীয়ে নিজৰ মাৰ্কশ্বিট কেৱল মাৰ্কশ্বিটটো তেওঁলোকে ডিজিটেল পদ্ধতিৰে ডাউনলোড কৰিব পাৰিব তাৰ কাৰণে আমি দুই ধৰণৰ ব্যৱস্থা কৰিছোঁ এটা আমি কৰিছোঁ যে ৱেবছাইটৰ জৰিয়তে তেওঁলোকে নিজৰ মাৰ্কশ্বিট ডাউনলোড কৰিব পাৰিব আৰু তাৰ কাৰণে আমি 14টা ৱেবছাইট ঠিক কৰিছোঁ ঠিক সেইদৰে আৰু এটা আমি সুবিধা কৰিছোঁ যোৱা বছৰৰ এইটো সুবিধা আছিল যে আমি গুগল প্লে ষ্ট'ৰৰ জৰিয়তে সেৱা ক্লাছ 10 বোৰ্ড ৰিজাল্টছ 2020 নামৰ এটা মোবাইল এপ বনোৱা হৈছে সেই এপটো ডাউনলোড কৰিব পাৰিব এই এপটো এতিয়াও ডাউনলোড কৰিব পৰাৰ সুবিধা খুলি দিয়া হৈছে আজিও এই এপটো ডাউনলোড কৰিব পাৰিব কিন্তু তেওঁলোকে তাৰ ৰিজাল্টটো 6 তাৰিখে ৰাতিপুৱা 9 বজাতহে পাব ৰিজাল্ট মাৰ্কশ্বিট পোৱাৰ কাৰণে প্ৰত্যেকজন শিক্ষাৰ্থীয়ে নিজৰ ৰোল নম্বৰ উইথ দ্য চেণ্টাৰ কোড ইউজ কৰিব লাগিব আৰু লগতে এডমিট কাৰ্ডত তেওঁৰ যিটো ডেট অফ বাৰ্থ আছে সেইটোও তেওঁ ইউজ কৰিব লাগিব তাৰমানে দুটা বস্তু লাগিব তেখেতক এটা লাগিব তেওঁৰ ৰোল নম্বৰ উইথ দি চেণ্টাৰ কোড আৰু আন এটা লাগিব তেওঁৰ ডেট অফ বাৰ্থ এজ পাৰ দ্য এডমিট কাৰ্ড এই দুয়োটা বস্তু হ'লে তেওঁ নিজৰ মাৰ্কশ্বিটটো ডাউনলোড কৰিব পাৰিব আৰু সেই মাৰ্কশ্বিটখনেই লৈ তেওঁলোকে ক্লাছ 11ৰ এডমিশ্যনৰ কাৰণে স্কুল কলেজত যাব পাৰিব অসম চৰকাৰে প্ৰত্যেকটা স্কুল আৰু কলেজক এই ধৰণৰ নিৰ্দেশনা ইতিমধ্যে জাৰি কৰিছে সেই নিৰ্দেশনা জাৰি কৰা হৈছিলে 11 মে 2020 যে প্ৰত্যেকটা স্কুল কলেজে ছাত্ৰ ছাত্ৰীৰ এডমিশ্যনটো এই ডিজিটেল মাৰ্কশ্বিটৰ জৰিয়তে ল'ব লাগিব আৰু তেওঁলোকক ভেৰিফিকেশ্যন কৰাৰ কাৰণে সেৱাৰ ফালৰ পৰা আমাৰ যিটো ৰিজাল্ট গেজেট আছে সেইটো আমি ডিজিটেলি প্ৰত্যেকটা শিক্ষানুষ্ঠানক পঠোৱাৰ ব্যৱস্থা কৰিছোঁ যাতে তেওঁলোকে ৰিজাল্ট গেজেটো পাই যাব এজন ষ্টুডেণ্টে যেতিয়া তেওঁৰ তাতে এডমিশ্যনৰ কাৰণে আহিব তেওঁৰ মাৰ্কশ্বিটটো ভেৰিফিকেশ্যনৰ কাৰণে তেওঁ সেই PDF ফৰ্মেটত চাব পাৰিব আৰু বেছি অথেণ্টিকেটলি যদি চাব বিচাৰে তেওঁও মোবাইল এপ ইউজ কৰি সেই ৰোল নম্বৰটো আৰু যদি মাৰি দিয়ে তেতিয়াহ'লে তেওঁ একদম ক্লিয়াৰ পিকচাৰ পাব গতিকে এইটো হ'ল এই বছৰৰ ব্যৱস্থা দ্বিতীয়তে আমাৰ প্ৰত্যেকজন আমাৰ ষ্টেকহোল্ডাৰ্ছ স্কুল ইনষ্টিটিউশ্যনছ আপোনালোকে সাংবাদিক বন্ধুসকল আমাৰ যিবিলাক ইনষ্টিটিউশ্যনছ আছে ছাত্ৰ সন্থা হওক বা অন্য অন্য যিবিলাক সন্থা আছে আমাৰ যিবিলাক অফিচাৰ্ছ আছে তেওঁলোককো আমি PDFৰ জৰিয়তে আমি সকলোৰে নম্বৰ এতিয়ালৈকে আমি ৰেজিষ্টাৰ কৰি আছোঁ সকলোৰে নম্বৰ ৰেজিষ্টাৰ কৰিছোঁ আৰু সেই নম্বৰত সকলোকে আমি ৰাতিপুৱা 9 বজাৰ আগে আগে
তেওঁলোকৰ পিডিএফত আমি পঠিয়াই দিম, তেওঁলোকৰ হোৱাটছএপৰ যত সেই পিডিএফটো আমি পঠিয়াই দিম, যাতে সকলোৱে সম্পূৰ্ণ ৰিজাল্ট কমপ্লিট বস্তুটো পাব, প্ৰত্যেককেইজনেই পাব। এই হ'ল এই বছৰৰ মাধ্যম। কোনো ব্যক্তিয়ে, কোনো ছাত্ৰয়ে কোনো কাৰ্যালয়ত যোৱাৰ প্ৰয়োজন নাই, তেওঁৰ ঘৰত বহিয়েই কমপ্লিট ৰিজাল্ট রিজাল্ট গেজেট খনো পাব আর স্টুডেন্ট বিলাকে নিজের মার্কশিটও পাই যাব, ইয়াত কোনো যাব না লাগে। এইখিনিতে আপনার মাধ্যমে মানে আরো একটা অনুরোধ জানাব বিচারিছো, যেহেতু আমার যেতিয়া হাই স্কুল শিক্ষান্ত পরীক্ষা আর হাই মাদ্রাসা পরীক্ষার ফলাফল ঘোষণা করা হয়, যখন ছাত্র ছাত্রীয়ে কৃতিত্বভাবে পাস করে তেওঁলোকৰ ঘৰত, তেওঁলোকৰ গাঁৱত, তেওঁলোকৰ স্কুলত এটা উৎসৱৰ পৰিৱেশ হয়, সেই উৎসৱটো যাতে খুব মাৰ্জিত ভাষাত, মাৰ্জিত ছিষ্টেমত, আমাৰ যিটো হেলথৰ যিটো গাইডলাইন আছে যে ডিষ্টেন্স মেইনটেইন কৰিব লাগে, মাস্ক পিন্ধিব লাগে, চেনিটাইজেশ্যন হ'ব লাগে, সেই গোটেই ছিষ্টেমটো যাতে মানি চলিহে এই উৎসৱবিলাক হয়, যাতে আমাৰ কোভিড-19ৰ পৰা আমি সকলোৱে ৰক্ষা পাই থাকোঁ, সেইটো আপোনালোকৰ জৰিয়তে আমাৰ অনুৰোধ, যাতে আপোনালোকে